বিজেপিৰ প্ৰাৰ্থী হিচাপে ছোনিয়া গান্ধীৰ প্ৰতিদ্বন্দ্বিতা ছোনিয়া গান্ধীক টিকট দিছে গেৰুৱা পাৰ্টীয়ে ৰব কথাটো শুনি আচৰিত নহব কেৰালাৰ মুন্নাৰ পঞ্চায়তত বিজেপিয়ে এগৰাকী মহিলাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে সেইগৰাকীৰ নাম ছোনিয়া গান্ধী কিন্তু বিজেপিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিলেও ছোনিয়া কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ছোনিয়া গান্ধীৰ অনুৰাগী তেওঁৰ পিতৃ দূৰেৰাজ কেৰালাৰ নাল্লাথান্নিকল্লাৰ এলেকাৰ আগশাৰীৰ কংগ্ৰেছ নেতা আছিল যি আছিল ছোনিয়া গান্ধীৰ অনুৰাগী সেয়ে দূৰেৰাজে কন্যাৰ নাম ৰাখিছিল ছোনিয়া গান্ধী কিন্তু ডাঙৰ হৈ ডুৰেৰাজৰ কন্যা বিজেপিৰ হিন্দুত্ববাদী আদৰ্শৰ প্ৰতি অনুৰাগী হৈ পৰিল কেৰালাত বিজেপিৰ সংগঠন নাথাকিলেও তেওঁ পঞ্চায়তত প্ৰতিদ্বন্দ্বিতাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে ছোনিয়া অৱশ্যে শৈশৱত কংগ্ৰেছৰ অনুগামী আছিল ভোটাধিকাৰ লাভ কৰাৰ পিছত দেউতাকৰ দৰে কংগ্ৰেছক ছোনিয়াই সমৰ্থনো কৰিছিল কিন্তু তেওঁৰ স্বামী সুভাষ আছিল বিজেপি নেতা বিজেপিৰ আঞ্চলিক কমিটিৰ সাধাৰণ সম্পাদকো আছিল সুভাষ কিছুদিন আগতেই অনুষ্ঠিত মুন্নাৰ মুল্লাকাৰা ৱাৰ্ডৰ নিৰ্বাচনত সুভাষে প্ৰতিদ্বন্দ্বিতা কৰিছিল সেয়া স্বামীৰ পদ অনুসৰণ কৰি ছোনিয়াই বিজেপিৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছে সেইবাবেই বিপদত পৰিছে মুন্নাৰ পঞ্চায়তৰ কংগ্ৰেছ প্ৰাৰ্থীজন সেই পঞ্চায়তত প্ৰতিদ্বন্দ্বিতা কৰা কংগ্ৰেছৰ মঞ্জুলা ৰমেশে প্ৰচাৰ অভিযান চলাবলৈ গৈ সংকটৰ সন্মুখীন হৈছে কাৰণ ভাষণ দিয়াৰ সময়ত তেওঁ উচ্চাৰণ কৰিবলগীয়া হৈছে ছোনিয়া গান্ধীৰ নাম ছিয়া গান্ধীক সমালোচনা কৰি ভাষণ প্ৰদান কৰাটো মঞ্জুলাৰ বাবে সমস্যাৰ বিষয় হৈ পৰিছে সমান্তৰালভাৱে পঞ্চায়তত অগ্ৰগতি অৰ্জন কৰিছে বিজেপিয়ে কাৰণ নামৰ পাকচক্ৰই স্থানীয় ভোটাৰক আমোদ প্ৰদান কৰিছে ছোনিয়াৰ জৰিয়তে কেৰালাৰ গ্ৰামাঞ্চলত খোপনি পুতিবলৈ চেষ্টা কৰিছে বিজেপিয়ে বাওঁপন্থী শাসিত ৰাজ্যখনত বৰ্তমান চলি আছে পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ কিন্তু কিছুদিনৰ ভিতৰতেই কেৰালাত বিধানসভা নিৰ্বাচনো অনুষ্ঠিত হ'ব গতিকে কেৰালাত ৰাজনৈতিকভাৱে খোপনি পুতিবলৈ এয়াই হৈছে বিজেপিৰ বাবে সুবৰ্ণ সুযোগ নামৰ খেলিমেলিৰ বাবে যদি ছোনিয়া গান্ধীয়ে বিজয় অৰ্জন কৰিব পাৰে তেন্তে কেৰালাত বিজেপিয়ে অগ্ৰগতি লাভ কৰিব সেই পঞ্চায়ত নিৰ্বাচনত ছোনিয়া গান্ধীৰ নাম তৰুণ প্ৰাৰ্থীৰ হৈ কেৰালাৰ ৰাজ্যিক নেতায়ো প্ৰচাৰ চলাইছে বিজেপিয়ে খোপনি পুতিব নোৱাৰা কেৰালাত সম্প্ৰতি দলটোৰ এজন সাংসদ আছে কিন্তু নিৰ্বাচনী ইতিহাসত দলটোৰ এজনহে বিধায়ক কেৰালাত নিৰ্বাচিত হৈছে গতিকে ছোনিয়া গান্ধীক সহায় কৰিবলৈ উবৰি খাই পৰিছে দলৰ সকলো নেতা সাধাৰণ পঞ্চায়ত নিৰ্বাচনতে বিজেপিয়ে পানীৰ দৰে খৰচ কৰিছে ধন কেৱল ছোনিয়া গান্ধীক জিকাবলৈ দলটোৰ ৰাজ্যিক কমিটীয়ে সৰ্বশক্তি প্ৰয়োগ কৰিছে কংগ্ৰেছ প্ৰাৰ্থীক হৰুৱাব পাৰিলে ছোনিয়া গান্ধীৰ ৰাজনৈতিক উখান ঘটিব তেওঁৰ কান্ধত ভেজা দিয়েই কেৰালাৰ গাঁও এলেকা দখল কৰিবলৈ বিজেপিয়ে চলাইছে আপ্ৰাণ চেষ্টা বিজেপিৰ প্ৰাৰ্থী হিচাপে ছোনিয়া গান্ধীৰ প্ৰতিদ্বন্দ্বিতা ছোনিয়া গান্ধীক টিকট দিছে গেৰুৱা পাৰ্টীয়ে ৰব কথাটো শুনি আচৰিত নহ'ব কেৰালাৰ মুন্নাৰ পঞ্চায়তত বিজেপিয়ে এগৰাকী মহিলাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে সেইগৰাকীৰ নাম ছোনিয়া গান্ধী কিন্তু বিজেপিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিলেও ছোনিয়া কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ছোনিয়া গান্ধীৰ অনুৰাগী তেওঁৰ পিতৃ দুৰেৰাজ কেৰালাৰ নাল্লাথান্নিকল্লাৰ এলেকাৰ আগশাৰীৰ কংগ্ৰেছ নেতা আছিল যি আছিল ছোনিয়া গান্ধীৰ অনুৰাগী সেই ডুৰেৰাজে কন্যাৰ নাম ৰাখিছিল ছোনিয়া গান্ধী কিন্তু ডাঙৰ হৈ ডুৰেৰাজৰ কন্যা বিজেপিৰ হিন্দুত্ববাদী আদৰ্শৰ প্ৰতি অনুৰাগী হৈ পৰিল কেৰালাত বিজেপিৰ সংগঠন নাথাকিলেও তেওঁ পঞ্চায়তত প্ৰতিদ্বন্দ্বিতাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে ছোনিয়া অৱশ্যে শৈশৱত কংগ্ৰেছৰ অনুগামী আছিল ভোটাধিকাৰ লাভ কৰাৰ পিছত দেউতাকৰ দৰে কংগ্ৰেছক ছোনিয়াই সমৰ্থনো কৰিছিল কিন্তু তেওঁৰ স্বামী সুভাষ আছিল বিজেপি নেতা বিজেপিৰ আঞ্চলিক কমিটিৰ সাধাৰণ সম্পাদকো আছিল সুভাষ কিছুদিন আগতেই অনুষ্ঠিত মুন্নাৰ মুল্লাকাৰা ৱাৰ্ডৰ নিৰ্বাচনত সুভাষে প্ৰতিদ্বন্দ্বিতা কৰিছিল সেয়ে স্বামীৰ পদ অনুসৰণ কৰি ছোনিয়াই বিজেপিৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছে সেইবাবে বিপদত পৰিছে মুন্নাৰ পঞ্চায়তৰ কংগ্ৰেছ প্ৰাৰ্থীজন সেই পঞ্চায়তত প্ৰতিদ্বন্দ্বিতা কৰা কংগ্ৰেছৰ মঞ্জুলা ৰমেশে প্ৰচাৰ অভিযান চলাবলৈ গৈ সংকটৰ সন্মুখীন হৈছে কাৰণ ভাষণ দিয়াৰ সময়ত তেওঁ উচ্চাৰণ কৰিবলগীয়া হৈছে ছোনিয়া গান্ধীৰ নাম ছোনিয়া গান্ধীক সমালোচনা কৰি ভাষণ প্ৰদান কৰাটো মঞ্জুলাৰ বাবে সমস্যাৰ বিষয় হৈ পৰিছে সমান্তৰালভাৱে পঞ্চায়তত অগ্ৰগতি অৰ্জন কৰিছে বিজেপিয়ে কাৰণ নামৰ পাকচক্ৰই স্থানীয় ভোটাৰক আমোদ প্ৰদান কৰিছে ছোনিয়াৰ জৰিয়তে কেৰালাৰ গ্ৰামাঞ্চলত খোপনি পুতিবলৈ চেষ্টা কৰিছে বিজেপিয়ে বাওঁপন্থী শাসিত ৰাজ্যখনত বৰ্তমান চলি আছে পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ কিন্তু কিছুদিনৰ ভিতৰতেই কেৰালাত বিধানসভা নিৰ্বাচনো অনুষ্ঠিত হ'ব গতিকে কেৰালাত ৰাজনৈতিকভাৱে খোপনি পুতিবলৈ এয়াই হৈছে বিজেপিৰ বাবে সুবৰ্ণ সুযোগ নামৰ খেলি মেলিৰ বাবে যদি ছোনিয়া গান্ধীয়ে বিজয় অৰ্জন কৰিব পাৰে তেন্তে কেৰালাত বিজেপিয়ে অগ্ৰগতি লাভ কৰিব সেই পঞ্চায়ত নিৰ্বাচনত ছোনিয়া গান্ধীৰ নাম তৰুণ প্ৰাৰ্থীৰ হৈ কেৰালাৰ ৰাজ্যিক নেতায়ো প্ৰচাৰ চলাইছে বিজেপিয়ে খোপনি পুতিব নোৱাৰা কেৰালাত সম্প্ৰতি দলটোৰ এজন সাংসদ আছে কিন্তু নিৰ্বাচনী ইতিহাসত দলটোৰ এজনহে বিধায়ক কেৰালাত নিৰ্বাচিত হৈছে গতিকে ছোনিয়া গান্ধীক সহায় কৰিবলৈ উবৰি খাই পৰিছে দলৰ সকলো নেতা সাধাৰণ পঞ্চায়ত নিৰ্বাচনতে বিজেপিয়ে পানীৰ দৰে খৰচ কৰিছে ধন কেৱল ছোনিয়া গান্ধীক জিকাবলৈ দলটোৰ ৰাজ্যিক কমিটিয়ে সৰ্বশক্তি প্ৰয়োগ কৰিছে কংগ্ৰেছ প্ৰাৰ্থীক হৰুৱাব পাৰিলে ছোনিয়া গান্ধীৰো ৰাজনৈতিক উত্থান ঘটিব তেওঁৰ কান্ধত ভেজা দিয়েই কেৰালাৰ গাঁও এলেকা দখল কৰিবলৈ বিজেপিয়ে চলাইছে আপ্ৰাণ চেষ্টা